Hello guys, welcome back to brand new unboxing video. Sorry guys, unboxing video no hoy. I bought all YouTube products. To guys, মই মানে পুরা চাওক ফার্স্টতে ইটো এটা সেলফি রিং লাইট। মোৰ লগত ৰিং লাইট দেখোন আছে, কিন্তু ইটো এটা সৰু ৰিং লাইট। আপোনালোকৰ লগত যদি পইচা নাই ইটো ৰিং লাইট কিনিব পাৰি। চাওক এইটো চাওক, একদম স্মল ৰিং লাইট 300-400 টাকাত পাই যাব। ওকে গাইজ, চাওক গাইজ, এইটো ৰিং লাইটৰ ছেকেণ্ড সামান। চাওক গাইজ, আমি এইটো মানে আপোনালোক 1 মাহ 2 মাহ হৈছে গাইজ। ছেকেণ্ড সামানটো হয় আমাৰ এইটো K9 মাইক্ৰফোন। 1 মাহটো হৈছে মই লোৱা, আপোনালোকে চাব পাৰে গাইজ। আৰু নেক্সট সামান এবাৰ চাওক, এইটো হয় K9। মোৰ হৈছে 1 মাহ 2 মাহ এইটো কিনাতে, মানে K9 মাইক্ৰফোন। এইটো K9 মাইক্ৰফোনটো ক'ত গ'লে? তো গাইজ চাব পাৰে K9 মাইক্ৰফোন গেছে গাইজ। এইটো হয় আমাৰ এয়াৰপডছ Pro guys, second generation. Sorry guys, চাওক গাইজ, এয়াৰপডছ Pro সেকেন্ড সামান। এইটো এটা মোৰ মাইক। এইটো মাইক দি মই সব ভিডিঅ' মানে বনাওঁ গাইজ, কিন্তু আজি বনা নাই, আজি মই ভয়েস ওভাৰ কৰিছোঁ গাইজ। চাওক মই মাইকটো এবাৰ খোলোঁ, চাওক দেখিছে গাইজ মাইকটো, চাওক। ওকে গাইজ, থ্যাংক ইউ ফৰ ওয়াচিং, বাই। To guys, okay, thank you for watching, bye, like and subscribe. Thank you for watching, like and subscribe করে দেব। Thank you for watching, bye.